হৈছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল এতিয়া পিটং খবৰ এপিএছচি কেলেংকাৰীত আন এজন ৰাজপত্ৰিত বিষয়ালৈ জাননী কৰিমগঞ্জৰ এডিচি মিনাৰ্ভা দেৱীলৈ এছআইটিৰ জাননী সোমবাৰে এছআইটিত হাজিৰ হ'ব লাগিব মিনাৰ্ভা দেৱী আৰাবাম 2014 চনত এপিএছচিত বাছনি হৈছিল মিনাৰ্ভা দেৱী নন্দবাবু সিঙৰ কন্যা মিনাৰ্ভা দেৱী এছআইটিৰ তদন্ত প্ৰক্ৰিয়া চলি আছে আৰু এপিএছচি কেলেংকাৰী সন্দৰ্ভত এজনৰ পাছত আন এজন ৰাজপত্ৰিত বিষয়ালৈ চমন জাৰি কৰা হৈছে এইবাৰ এইগৰাকী কৰিমগঞ্জৰ এডিচি মিনাৰ্ভা দেৱীলৈ এছআইটিৰ জাননী সোমবাৰে এছআইটিত হাজিৰ হ'ব লাগিব মিনাৰ্ভা দেৱী আৰাবাম 2014 চনত এপিএছচিত বাছনি হৈছিল মিনাৰ্ভা দেৱী নন্দবাবু সিঙৰ কন্যা এইগৰাকী মিনাৰ্ভা দেৱী উল্লেখযোগ্য যে ৰাকেশ পালৰ কাৰ্যকালত এপিএছচিৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আছিল নন্দবাবু 2013 মাৰ্চৰ পৰা 2015 চনৰ জুলাই মাহলৈ আছিল প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু 2022ৰ আগষ্ট মাহত বিপ্লৱ শৰ্মা আয়োগে জেৰা কৰিছিল নন্দবাবু সিঙক নন্দবাবু সিঙৰ বিৰুদ্ধে এপিএছচিত 49,000 পৰীক্ষা বহী জ্বলাই দিয়াৰো অভিযোগ আছে 2014 চনৰ প্ৰিলিমিনাৰী পৰীক্ষাৰ ৱেমাৰ্চিত জ্বলাই দিছিল ৰাকেশ পালৰ সোঁহাত স্বৰূপ আছিল নন্দবাবু সিং ৰহস্যজনক কাৰণত পূৰ্বৰ আৰক্ষীৰ তদন্তত গ্ৰেপ্তাৰ নহ'ল এগৰাকী নন্দবাবু সিং 2014 চনৰ 15 মে'ত চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছিল নন্দবাবুৱে জীয়ৰীয়ে পৰীক্ষা দিয়াৰ বাবে বিচাৰিছিল অব্যাহতি 16 মে'ত চৰকাৰে অব্যাহতি দিয়া নন্দবাবু সিঙক আৰু এইগৰাকী নন্দবাবু সিঙৰ অকথিত আখ্যান ইতিমধ্যে আমি বাৰে বাৰে সম্প্ৰচাৰ কৰিছিলোঁ পূৰ্বতে কিন্তু এতিয়া তেওঁৰ কন্যাৰ খবৰ কাৰণ এপিএছচি কেলেংকাৰীত এইগৰাকী ৰাজপত্ৰিত বিষয়ালৈ জাননী যিগৰাকী ৰাজপত্ৰিত বিষয়া প্ৰকৃততে নন্দবাবু সিঙৰ কন্যা কৰিমগঞ্জৰ এডিচি এইগৰাকী মিনাৰ্ভা দেৱী এছআইটিয়ে জাননী প্ৰেৰণ কৰিছে তেওঁলৈ সোমবাৰে এছআইটিত হাজিৰ হ'ব লাগিব মিনাৰ্ভা দেৱী আৰাবাম 2014 চনত এপিএছচিত বাছনি হৈছিল মিনাৰ্ভা দেৱী নন্দবাবু সিঙৰ কন্যা মিনাৰ্ভা দেৱী ইতিমধ্যে নন্দবাবু সিঙৰো আমি বৰ্ণনা আগবঢ়াইছোঁ যিহেতু নন্দবাবু সিং সেই সময়ৰ এপিএছচিৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আছিল ৰাকেশ পালৰ দিনত 2013 মাৰ্চৰ পৰা 2015 চনৰ জুলাই মাহলৈ আছিল তেওঁ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আৰু তেওঁৰ বিৰুদ্ধে বহুকেইটা অভিযোগ আছিল যিহেতু তেওঁ পৰীক্ষা বহী চলাই দিছিল বিপ্লৱ শৰ্মা আয়োগে তেওঁক জেৰাও চলাইছিল পুনৰ দুই ৰাজপত্ৰিত বিষয়ালৈ এছআইটিৰ জাননী ইয়াৰ মাজতে আন এক খবৰো চলাইছোঁ আন দুই ৰাজপত্ৰিত বিষয়ালৈ এছআইটিৰ জাননী এপিএছ দীপাংকৰ দত্ত লহকৰ আৰু ধীৰাজ কুমাৰ জৈনলৈ জাননী সোমবাৰে এছআইটিত হাজিৰৰ নিৰ্দেশ তেওঁলোক দুয়োকো গুৱাহাটী নিৰ্বাচন বিভাগত কৰ্মৰত ধীৰাজ কুমাৰ জৈন হাইলাকান্দিৰ 21 APBNৰ কৰ্মৰত দীপাংকৰ দত্ত লহকৰ বক্ৰপথৰে এপিএছচিত চাকৰি লোৱাৰ অভিযোগ তেওঁলোকৰ বিৰুদ্ধেও মুঠতে সোমবাৰে তিনিগৰাকী হাজিৰ হ'ব লাগিব এফালে ইতিমধ্যে আমি নন্দবাবু সিঙৰ কন্যাৰ কথা আপোনালোকক জনাইছোঁ তেওঁৰ নাম মিনাৰ্ভা দেৱী আৰু মিনাৰ্ভা দেৱীৰ সমান্তৰালকৈ আন দুজনকো সোমবাৰে এছ আই টিয়ে হাজিৰ হ'বলৈ জাননী প্ৰেৰণ কৰিছে তেওঁলোক হ'ল APSC দীপাংকৰ দত্ত লহকৰ আৰু আনজন হৈছে ধীৰাজ কুমাৰ জৈন সোমবাৰে এছ আই টিত হাজিৰৰ নিৰ্দেশ তেওঁলোক দুয়োকো গুৱাহাটী নিৰ্বাচন বিভাগত কৰ্মৰত ধীৰাজ কুমাৰ জৈন হাইলাকান্দিৰ 21 APBNত কৰ্মৰত দীপাংকৰ দত্ত লহকৰ বক্ৰপথেৰে এপিএছচিত চাকৰি লোৱাৰ অভিযোগ তেওঁলোকৰ বিৰুদ্ধে মুঠৰ ওপৰত এপিএছচি কেলেংকাৰীক লৈ এছআইটিৰ তীব্ৰ অভিযান অব্যাহত শুকুৰবাৰে নগাঁৱৰ কৰ অধীক্ষক ৱাহিদা বেগমক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে ডিফুৰ পৰা ৱাহিদা বেগমক গ্ৰেপ্তাৰ কৰিছিল এছআইটিয়ে 2014 বৰ্ষত বক্ৰপথেৰে এপিএছচিত উত্তীৰ্ণ হৈছিল ৱাহিদা ৱাহিদা বেগমৰ 6খন বহীয়ে আছিল ভুৱা এখনো বহীত লিখা নাছিল ৱাহিদা বেগমে নগাঁৱৰ কৰ অধীক্ষক ৰূপে কৰ্মৰত আছিল এগৰাকী ৱাহিদা এপিএছচি নিৰ্মল বৈশ্যৰ পত্নী ৱাহিদা বেগম এপিএছচি কেলেংকাৰীত গ্ৰেপ্তাৰৰ সংখ্যা এতিয়া 5জনলৈ বৃদ্ধি পাইছে আৰু কেইবাজনকো তলব কৰা হৈছে শুকুৰবাৰ অৰ্থাৎ কালিৰ দিনটোত এছআইটিয়ে তীব্ৰ অভিযান চলাইছিল আৰু কালিৰ দিনটোতে নগাঁৱৰ কৰ অধীক্ষক ৱাহিদা বেগমক এছআইটিয়ে গ্ৰেপ্তাৰ কৰিছিল ডিফুৰ পৰা ৱাহিদা বেগমক গ্ৰেপ্তাৰ কৰিছিল স্পেচিয়েল ইনভেষ্টিগেশ্যন টীমে 2014 বৰ্ষত বক্ৰপথেৰে এপিএছচিত উত্তীৰ্ণ হৈছিল ৱাহিদা ৱাহিদা বেগমৰ 6খন বহীয়ে আছিল ভুৱা এখনো বহীত লিখা নাছিল ৱাহিদা বেগমে নগাঁৱৰ কৰ অধীক্ষক ৰূপে কৰ্মৰত আছিল ৱাহিদা এপিএছচি নিৰ্মল বৈশ্যৰ পত্নী ৱাহিদা বেগম এপিএছচি কেলেংকাৰীত গ্ৰেপ্তাৰৰ সংখ্যা এতিয়া 5জনলৈ বৃদ্ধি পাইছে আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য আছে বলেন আৰু অধিক তথ্য বিচাৰিছোঁ আপোনাৰ পৰা যিহেতু এই সমগ্ৰ প্ৰক্ৰিয়াত এতিয়া এছ আই টিয়ে খৰতকীয়া কৰিছে জোৰদাৰ তদন্ত চলাইছে এজনৰ পাছত আন এজন জালত পৰি আছে সোমবাৰেও 3জনক হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে আৰু কি খবৰ জনাব আপুনি
প্রথমে জানাব বিচাৰিছো প্রাঞ্জল, আজি কেইটামান মুহূর্তৰ পিছতে ওয়াহিদা বেগমক আদালতত হাজির করা হব আর আরক্ষীয়ে পাঁচ দিনের জিম্বাদ বিচারিব আর পাঁচ দিনের জিম্বাদ বিচারি ইতিমধ্যে যখনক বহি বিভ্রান্তিকর বক্রপথে চাকরি লৈছিলে অর্থাৎ জালিয়াতিরে তার পিস্তা সংযোগ করা হয়েছিল মূল বহিত সেই তথ্য হস্তাক্ষর সংগ্রহ করবর কারণে আদালতত দ্বারস্থ হয়ে আরক্ষীয়ে সেইখানে তথ্য প্রমাণ সংগ্রহ করব। ঠিক যেদরে আমি দেখবলে পালো শাহজাহান বা ঐশ্বর্যর ক্ষেত্র দেখবলে পালো, রাকেশ যোশীর ক্ষেত্র দেখবলে পালো, আর তারপর এইবার ওয়াহিদা বেগম যেগী নগাঁও কর বিষয়া সেইগীর বিরুদ্ধে সেইগীক আজি আদালতত হাজির করায় সেই তেনেধরনের ব্যবস্থা গ্রহণ করব। একদরে আমি দ্বিতীয়ত চাবলে গেছিলো সোমবারের দিন অত্যন্ত গুরুত্বপূর্ণ হব, কেন সোমবারের তিনগাক বিষয়াক ইতিমধ্যেই আদালতত হাজির তেখেতসকলক তলব করেছে আর তলব করা সেই দুই বিষয়া আমি যদি রাজপত্র বিষয়া চাবলে ধীরাজ কুমার জৈন আর দীপাঙ্কর দত্ত লস্কর, ইয়ার পূর্বে ধীরাজ কুমার জৈনক মাতা হয়েছিল, ধীরাজ কুমার জৈনে কিন্তু সেইদিন উপস্থিত নাছিলে, কিন্তু এইবার একেলগে দুইগুলি ধীরাজ কুমার জৈন আর দীপাঙ্কর দত্ত লস্করক মাতা হয়েছে আর তলব করে দুইজনক সিদিনাখন জেরা চলাব। ইয়ার পূর্বে আমি দেখবলে পালো যে সুকন্যা দাসক যেদিনাখনে আরক্ষীয়ে মাতিছিল সিদিনাখন মতার পিছত আবেলি সময়ত সুকন্যা দাসক আরক্ষী গ্রেপ্তার করেছিল। একদরে প্রশ্ন হয়েছে যে ধীরাজ কুমার জৈনকো এতিয়া বা দীপাঙ্কর দত্তর ক্ষেত্র একই আসলতে আরক্ষী জেরার অন্তত তেখেতসকলক গ্রেপ্তার করব নাকি, গতি সোমবারের দিন অত্যন্ত লক্ষণীয় আর তার সমান্তরভাবে আমি যদি দ্বিতীয় কথা চাবলে যাও তো দেখব পাওয়া গেছিল যে এপিএসসির ক্ষেত্র 2013 বর্ষর ক্ষেত্র শেহতীয় গ্রেপ্তার হল চারিগী আর পঞ্চম যী গ্রেপ্তার হল ওয়াহিদা বেগম তখন হয়েছিল 2014 বর্ষর, অর্থাৎ 2014 বর্ষর যলতে ফাইল খোলা হয়েছে এটা সন্দেহর আবর্তন আছে বা কথা এই পর্যায়ত চলিছে যে সচাকই আসলে 2013 সমান্তরালক 2014 বর্ষটোর ক্ষেত্র এস আই টি তদন্ত আরম্ভ করেছে নাকি, যদি করেছে তেতিয়াহলে হয়তো এই তালিকাখন অত্যন্ত দীঘলীয়া হওয়ার পূর্ণ সম্ভাবনা আছে আর সেই ধরনের যদি আসলে হয় তেতিয়াহলে ওয়াহিদা বেগমর পিছত কোন পড়ব 2014 বর্ষর, আমি ইতিমধ্যে চারিগী দেখাইছিলো যে তেখেতসকল আছিল 2013 বর্ষ আর 2014 বর্ষর প্রথমগী ওয়াহিদা বেগম আর তারপর ওয়াহিদা বেগমর পিছত কোন পড়ব জালত, কারণ 34 জনীয় তালিকা যখন প্রস্তুত হয়েছিল এস আই টির তিনগী বিষয়া আছে তাদের 37 গী আর 37 গী বিষয়ার বাহিরের এইগী বিষয়া, গতি স্বাভাবিকভাবে প্রশ্ন যে এস আই টি খুব সুন্দরক হয়তো সম্ভবত এস আই টির নিজের তালিকা প্রস্তুত করেছে আর সেই তালিকা অনুসারে তেখেতসকলে আরম্ভ করেছে এই অভিযান, গতি নিশ্চয় নিশ্চয় বলেন আপনি লাইনে থাকুক আমার সুতরাং, কিন্তু এই মুহূর্তে আমি ফাইট এগেইনস্ট ইনজাস্টিস অফ এপিএসসির বিষয়া মানব প্রতিম বড়ার সুত্রে যোগাযোগ স্থাপন করেছো। মানব প্রতিম ডাঙরিয়া আপনার স্বাগতম, যেহেতু আপনার সুত্রে আমি পূর্বেও বহুকিটা অনুষ্ঠান সম্প্রচার করেছো আপনার মতামতব গ্রহণ করেছিল এই এপিএসসি কেলেঙ্কারি সন্দর্ভতে, এটা যে ধরনের এস আই টিয়ে তদন্ত প্রক্রিয়া চলাই আছে এজনের পাছত আন এজনক গ্রেপ্তার করে আছে, আপনার সন্তুষ্ট নে? না, এস আই টি তদন্ত তো এটা যথেষ্ট চালুকীয় অবস্থা আছে, বর্তমান একো বিশেষ কব পড়া অবস্থা নাই, গতি আমি আজি এই বিষয় লো একটা প্রেস মিট দিছো আমি দিসপুর প্রেস ক্লাবত, গতি আমি যথেষ্টখানি কথা আজি অবগত করছো সংবাদ মাধ্যম, গতি সেই বিষয়ে আপনাদের সবিস্তারে জানি পারিব। নিশ্চয় আমি সেই সংবাদ সংবাদমেলর তথ্যখিনি জানাম পরবর্তী সময়ত, কারণ আমি সেই সন্দর্ভত প্রতিবেদনও যুগত করি, কিন্তু এই মুহূর্তে আপনাদের যেহেতু সংবাদমেল দিলে তার গোটেখিনি কথা অল্প সারাংশ রূপত যদি আমার দর্শকসকলক লাইভত যেহেতু আছে আপনি কব যদি বিচারে। মানে সংবাদ মাধ্যম আমার বিশেষ কথা আসলে যে মুখ্যমন্ত্রী ডাঙরিয়ার যেখানে বক্তব্য আসে যে সংবাদ মাধ্যমক যেহেতু যেখানে কৈছে যে এই ধরনের বাতরি প্রকাশ করব নালাগে বা পুলিশে ব্যবস্থা লৈ আছে গতি আস্থা রাখব লাগে, গতি আমিও আসলে আস্থা রাখিছিল, কিন্তু আস্থা রাখার পাছতো ধর বিগত 19 মাহে এসাম অপরাধী ঠক প্রবঞ্চনায় বাছনিভুক্ত বিষয়াক যে আসলে রাখিলে সরকারখানে বা পদোন্নতি দিলে সেই বিষয়খিনি আসলে আমি আজি উন্মোচন করলো, আর লগতে এই তদন্তটোর ক্ষেত্রে এটা যে শ্রেণী বিভাগ করব গৈছে, কারণ যেটা আপনার কেলেঙ্কারি হয়েছে দুই ধরনের হয়েছিল, এসামে কি করেছিল আপনার ফেক এনসার শিট গিয়ে পেলে বহিত সময় দিয়েছিলে গিয়ে রাজীব পালর ঘর প্রেসত জমা হওয়া, আর এসামর ক্ষেত্রে কি হয়েছিল স্বয়ং রাকেশ পালে বা তেনে ধরনের মানুষে কি করেছিল নিজ হাতে গিয়ে পেলে টেবুলেশন সিটত নম্বর বৃদ্ধি করে পেলে বাছনিভুক্ত হয়েছিল, প্রায় 19 জনমান পার্টি আজি নাম আজি আমি কলো, আর এই এই পার্টিখিনির ক্ষেত্রে শ্রেণী বিভাজন করেছে, আর আমি দেখিছো যে এই টেবুলেশন সিটত নম্বর বৃদ্ধি করে যখন পার্টিক আসলে মানে বাছনিভুক্ত করা হয়েছিল সেই সকল পার্টিক যেন এক প্রকারের মানে সুরক্ষা দিব বিচরা হয়েছে এই কৌশলের দ্বারা, এই কথাখিনি আজি আমি মানে জানালো সংবাদ মাধ্যম। বুঝছো, কালি ওয়াহিদা বেগমক গ্রেপ্তার করা হয়েছিল, নগাঁর কর অধীক্ষক হিসেবে দায়িত্ব পালন করে আছে, তেওঁর কিছু অগঠিত কাহিনী আপনাকে হয়তো জানে স্বাভাবিকতে জানে, সেয়েহে আপনাকে এলাকার বিরুদ্ধে ধারাবাহিকভাবে মাত পাতি আহিছিল বছর বছর ধরে,
ওয়াহিদা বেগমৰ কিবা অগঠিত আখ্যান আছে নেকি আপোনালোকে জনাত? হয় হয়, আমাৰ আমি আপোনালোকক জনাবলৈ পাই হকি যে 2014 চনৰ এই যে ন্যায়িক আয়োগৰ প্ৰতিবেদন, এই ন্যায়িক আয়োগৰ মানে বহিবৰ কাৰণে আমি দুটাকৈ কিন্তু আইনী পদক্ষেপ লৈছিলোঁ। তাৰ পাছতে ন্যায়িক আয়োগখন হৈছিলে আৰু যেনেধৰণে আচলতে পাৰ্টি 2014 দৌৰিব লাগি হ'ব বুলি ভাবিছিলোঁ তাতকৈ কিছু কম হৈছে। কিন্তু যি নহওক, ওয়াহিদা বেগমৰ ক্ষেত্ৰত আমি যিখিনি গম পাইছিলোঁ যে তেখেতৰ ছখন বহিয়ে ফেক আছিলে, মূল পৰীক্ষাত ছখন বহি থাকে আৰু তেখেতৰ ছখন বহি আচলতে ফেক আছিলে। গতিকে নিশ্চয়কৈ তেখেতক গ্ৰেপ্তাৰ কৰিছে, এটা ভাল পদক্ষেপ আৰু ভাল পদক্ষেপবিলাক হ'ব লাগে। ভাল পদক্ষেপ হ'লে আমিও চৰকাৰক বাহবা দিম, সদিচ্ছাটো থাকিলে আমাৰো ভাল লাগে। কাৰণ এইটো এটা ইমান ডাঙৰ কেলেংকা, অসমৰ এটা এটা প্ৰজন্ম আচলতে জীৱনবিলাক শেষ কৰি দিছিলে, অসমৰ প্ৰশাসন ব্যৱস্থা কোঙা কৰি পেলাই আছে এই ধৰণৰ মানুহখিনিয়ে। গতিকে অনতিপলম্বে চৰকাৰে এই ধৰণৰ পদক্ষেপটো ৰখিব নালাগে, এই ধৰণৰ পদক্ষেপখিনি আচলতে হৈ থাকিব লাগে। পৰীক্ষা নিয়ন্ত্ৰক নন্দ বাহাদুৰ সিঙৰ কন্যা মিনাৰ্ভা দেৱীলৈও এতিয়া জাননী দিছে, মানে পৰীক্ষা নিয়ন্ত্ৰকো এনেধৰণৰ ভয়ংকৰ কেলেংকাৰীৰ সৈতে কেনেধৰণে জড়িত আছিল সেয়া আকৌ এবাৰ জল জল পট পট ৰূপত ওলাই পৰিছে, নহয় জানো? নিশ্চয়কৈ নিশ্চয়কৈ, মানে ৰাকেশ পালৰ গোটেই পৰিকল্পনাবিলাক আচলতে এক্সিকিউট কৰা মোৰ মানুহজন আছিলে নন্দবাবু সিন্হা। আৰু বিগত আজি ইমান বছৰত আমি সদায় নন্দবাবু সিন্হাৰ কথাটো প্ৰায়ে কৈছিলোঁ যে এই মানুহজনক কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাছিলে, আৰু ৰহস্যজনক কাৰণত বহুবাৰ প্ৰাণেশ্বৰ সিং ডাঙৰীয়াই মানে তেখেতক গ্ৰেপ্তাৰ কৰা যেন লাগি মানে হাতত লোৱা যেন লাগিও তেখেতক কিন্তু গ্ৰেপ্তাৰ কৰা নাছিলে। যি নহওক, শেহতীয়াকৈ এই যে পদক্ষেপ লৈছে এটা ভাল পদক্ষেপ, ভাল পদক্ষেপবিলাক হৈ থাকিব লাগে বুলি আমি ভাবোঁ। সমান্তৰালভাৱে এ পি এছ দীপাংকৰ দত্ত আৰু ধীৰাজ কুমাৰ জৈন তেওঁলোকলৈও জাননী জাৰি কৰা হৈছে সোমবাৰে হাজিৰ হ'ব লাগিব বুলি, তেওঁলোকৰ কথাও কিবা জানে আপুনি? হয়, ধীৰাজ কুমাৰ জৈনৰ আৰু এইটোতো ডিব্ৰুগড় পুলিচে 2019 চনৰ যিখন ডিচেম্বৰ মাহত যিখন আপোনাৰ লাষ্ট চাৰ্জশ্বীট দিছিলে তাতে বৰ স্পষ্টকৈ কোৱা গৈছিলে যে ধীৰাজ কুমাৰ জৈনে আচলতে মূল পৰীক্ষাত পাছেই নকৰে আৰু তেখেতৰ সেই নম্বৰটো বৃদ্ধি নহ'লে, ইনহেঞ্চমেণ্ট অফ মাৰ্কছ নহ'লে। গতিকে সেইফালৰ পৰা আচলতে ধীৰাজ জৈনক আজি অত বছৰে, আজি 2019 চনৰ ডিচেম্বৰৰ পৰা আজি অতদিনৰ পূৰ্বে ব্যৱস্থা ল'বলৈ, যি নহওক যদি এতিয়া শেহতীয়াকৈ চৰকাৰে কিবা ব্যৱস্থা লয়, খালি সেই মাতি আনি কথা পাতি মানে সুধি সোধপোচ কৰি যাব দিয়া প্ৰক্ৰিয়াটো হৈ থাকিব নালাগে। কাৰণ তেওঁলোকে যিটো এছ আই টি আজিৰ দিনত কৰি আছে কিবা নতুন তথ্য কিন্তু তেওঁলোকে কৰা নাই, তেওঁলোকে যিখিনি তথ্য আমাৰ পূৰ্বৰ পুলিচৰ বা ন্যায়িক আয়োগৰ যিখিনি তথ্য আছিল সেই তথ্যখিনিৰ ওপৰতে কৰি আছে। গতিকে 34 জন যি অপৰাধী বিষয় এতিয়াও আছে সেইটো স্পষ্ট, গতিকে স্পষ্ট বিষয়াসকলৰ ক্ষেত্ৰত আৰু বিশেষ মানে ডিলে নকৰি গোটেই প্ৰক্ৰিয়াটো লেহেমীয়া নকৰি ত্বৰান্বিত কৰি পেলাই অতি শীঘ্ৰে সেইসকলক গ্ৰেপ্তাৰ কৰিব লাগে আৰু নিলম্বন নহয়, নিলম্বন সেইসকল শাস্তি নহয়, সেইসকল অতি মানে শীঘ্ৰে বৰ্খাস্ত কৰিব লাগে, বৰ্খাস্ত কৰিব লাগে। ধন্যবাদ শুনাইছোঁ আপোনাক মানৱ প্ৰতিম বৰুৱা ডাঙৰ, এইখিনি সময় আপোনালোকে আপুনি দিলে আৰু ইতিমধ্যে আপোনালোকে সংবাদমেলক সম্বোধন কৰিলে আছে, সেই সংবাদমেলৰ প্ৰতিটো বাতৰি আমি পৰৱৰ্তী সময়ছোৱাত সম্প্ৰচাৰ কৰিম। যিহেতু ইতিমধ্যে আমি কৈছোঁ ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ এ পি এছ চিয়ে সংবাদমেল দিলে, সেই সংবাদমেলত তেওঁলোকে আৰু বহুকেইটা বিস্ফোৰণ ঘটাইছে, একাংশ অপৰাধীক প্ৰশাসন চলাবলৈ দিয়াৰ অভিযোগ তেওঁলোকে উত্থাপন কৰিছে। ইতিমধ্যে মানৱ প্ৰতিম বৰুৱাই সেইখিনি কৈছেই, কিন্তু আমি শুনাম বাইদেউত বা তেওঁলোকৰ মন্তব্য কি কি আছিল, ভাষ্য কি কি আছিল। মুখ্যমন্ত্ৰীৰ মন্তব্যই তদন্ত লেহেমীয়া কৰিব বুলি তেওঁলোকে কৈছে, এছ আই টি আৰু ডিব্ৰুগড় আৰক্ষীৰ তদন্ত বেলেগ বেলেগ হৈছে বুলি কৈছে, এছ আই টিয়ে নতুন তথ্য উদ্ঘাটন কৰিব পৰা নাই বুলি কৈছে, শ্বাহজাহান ঐশ্বৰ্যৰ এফ এছ এল ৰিপৰ্ট আগতেও পাইছিল আৰক্ষীয়ে, বিপ্লৱ শৰ্মাৰ আয়োগক 100-জনীয়া তালিকা দিছিলোঁ বুলি তেওঁলোকে কৈছে, অৰ্থাৎ ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ এ পি এছ চিৰ এইখিনি বক্তব্য বিষয়ববীয়াৰ বক্তব্য। তদন্ত হৈছে 40 জন মানুহৰ বিৰুদ্ধেহে, ৰাকেশ পালৰ ভাতৃ ৰাজীৱ পাল কেলেংকাৰীত জড়িত, ৰাজীৱ পালৰ ছপাশালতেই ছপা হৈছিল টেবুলেশ্যন চিট, 19 জনৰ টেবুলেশ্যন চিট পাইছিল আৰক্ষীয়ে। আৰু কি কি ক'লে তেওঁলোকে সংবাদমেলত সেয়া আমি শুনাব বিচাৰিছোঁ। অসমৰ সংবাদ মাধ্যমৰ মুখ্যমন্ত্ৰীয়ে যেনেকৈ কথা কয় অসমৰ সংবাদ মাধ্যম সকলোৱে জানে, অসমৰ সংবাদ মাধ্যমক বৰ বেছি কোনো বৰ বিশেষ মেনিপুলেশ্যন কৰিব নোৱাৰে যে এজন মুখ্যমন্ত্ৰীয়ে ক'লেই বা কোনোবাই ক'লেই তেওঁলোকে নিউজ নকৰিব। তো সেই একে অৱস্থাত আপোনালোকে ভাবিছেনে এজন মুখ্যমন্ত্ৰীয়ে দুবাৰকৈ আহি সংবাদমেলত আহি এনেধৰণৰ অদ্ভুত মন্তব্য যে বাতৰি কৰিব নালাগে এ পি এছ চি কেলেংকাৰী, কেলেংকাৰী বাতৰি কৰিলে চৰকাৰখনতো ভাল হ'ব, কেলেংকাৰী বাতৰি কৰিলে অসামৰিকা পৰীক্ষা দি থাকে প্ৰাৰ্থীসকলে আজি উৎসাহ পাব যে চৰকাৰখনে দুৰ্নীতিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰি আছে, তো তেনে ক্ষেত্ৰত এই ধৰণৰ মন্তব্য কিয় কৰি আছে? আৰু সেইকাৰণে আমি কৈছোঁ যে সুপৰিকল্পিত, যে আমাৰ ভাৱ হৈছে যে ক'ৰবাত নহয় ক'ৰবাত মুখ্যমন্ত্ৰীৰ এই ধৰণৰ মন্তব্যই গোটেই যি তদন্ত প্ৰক্ৰিয়াটো এই তদন্ত প্ৰক্ৰিয়াটোক অবাতে গতি কৰাব আৰু লেহেমীয়া কৰিব, আৰু অৰ্থাৎ লেহেমীয়া কৰাৰ বিষয়টো এনেকুৱা হয়তো লেহেমীয়া কৰি এই মাৰ্চ এপ্ৰিলৰ নিৰ্বাচন পৰ্যন্ত পাব, হয়তো নিৰ্বাচনতো এই প্ৰক্ৰিয়াটো শেষ নহ'ব, এই বিষয়সমূহ এনে এটা প্ৰক্ৰিয়ালৈ টানি লৈ যাব যাতে এ পি এছ চি বাজি থাকিব আৰু মাৰ্চ ফেব্ৰুৱাৰী মাহত গৈ পেলাই তেওঁলোকে দুজনমানক গ্ৰেপ্তাৰ কৰে, 36 জনক নকৰে। কিন্তু এনেকুৱা এটা ষ্ট্ৰেটেজি হ'ব পাৰে নেকি, এইটো এটা প্ৰশ্ন আমি আনিছোঁ আৰু সেই এটা গোন্ধ আমি পাইছোঁ। কাৰণ
বিগত আমি এটা কথা কিন্তু বৰ স্পষ্ট কৰি দিছোঁ, আমি আমাৰ যিজন ৰাজ্যৰ ডিজিপি ডাঙৰীয়া আৰু যিজন এছ আই টি মুন্না প্ৰসাদ ডাঙৰীয়া হওক বা আয়ো আমাৰ থুবে ডাঙৰীয়া হওক, তেওঁলোকৰ সদিচ্ছাৰ প্ৰতি তেওঁলোকৰ ইচ্ছাৰ প্ৰতি আমাৰ তিল মানো সন্দেহ নাই, তেওঁলোকৰ ক্ৰেডিবিলিটিৰ প্ৰতি আমাৰ কোনো সন্দেহ নাই। কিন্তু যেতিয়ালৈকে ৰাজনৈতিক হেঁচাটো থাকিব, ৰাজনৈতিকভাৱে গ্ৰীণ ছিগনেলটো তেওঁলোকে নাপাব, তেওঁলোকে আমি সকলোৱে জানো যে তেওঁলোকে যি মতে বিচাৰে কাম কৰিব নোৱাৰে। এছ আই টিৰ যিটো ষ্ট্ৰেংথ আছে, যিখিনি এফিচিয়েণ্ট বিষয়া আছে, আমি ভাবোঁ যে তেওঁলোকে আচলতে এসপ্তাহ দহ দিনৰ ভিতৰতে গোটেই 34 জনক আচলতে গ্ৰেপ্তাৰ কৰি থৈ দিব পাৰিলে। এ চি এছ বিষয়া টোটেল 19 জন, আপুনি আচৰিত হ'ব, এই যিটো কথা তেওঁলোকে কৈছে, প্ৰচিকিউটেবল এভিডেন্সৰ কথা কৈছে স্বয়ং ডিজিপি ডাঙৰীয়াই, যে টেবুলেশ্যন চিটত নম্বৰ বৃদ্ধি কৰা হৈছে পাৰ্টিসকলৰ বিৰুদ্ধে, মানে তেওঁলোক হয়তো দোষী নহ'বও পাৰে, এইটোতো কিবা মানে যাদু নহয় যে 19 জনকে পাতি ইমান ডাঙৰ এটা কেলেংকাৰী, য'ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা আয়োগে কৈ গৈছিলে যে এইটো এটা ছিষ্টেমিক ইলিগেলিটি, তাত 19 জনকৈ প্ৰাৰ্থীক টেবুলেশ্যন চিটত কোনোবাই গৈ কাটি কাটি বতাহত তেওঁ গম নোপোৱাকৈ তেওঁক মানে গৈ পেলাই নম্বৰ বৃদ্ধি কৰি পেলাই তেওঁক বাছনিভুক্ত কৰিব। আমি পাৰ্টীসকলৰ নামখিনি চমুতে কৈ যাওঁ, আকাশী দুৱাৰা, বিক্ৰমাদিত্য বৰা, ধ্ৰুৱজ্যোতি হাতীবৰুৱা, ত্ৰিদীপ ৰয়, ধীৰাজ জৈন, এইসকলৰ টেবুলেশ্যন চিটত নম্বৰ বৃদ্ধি কৰিছিলে এ চি এছ বিষয়া। এ পি এছ বিষয়া ৰুমি টিমুম্পি, কুলপ্ৰদীপ ভট্টাচাৰ্য, কল্যাণ কুমাৰ দাস হায়েষ্ট নম্বৰ বৃদ্ধি কৰিছিলে দেই, 270 নম্বৰ, ভাবক 270 নম্বৰ বৃদ্ধি কৰা এজন প্ৰাৰ্থীক কিন্তু সিদিনা মাতি পেলাই যাব দিছে। ফাৰুক আহমেদ, দীপাংকৰ দত্ত লহকৰ, নীতুমণি দাস, নীলাঞ্জন গগৈ, পুষ্কল গগৈ, নৱনীতা শৰ্মা, এইকেইজন আছিলে। আৰু তাৰোপৰি আপোনাৰ বৰকিৰি তেৰাং, সৌৰভ কুমাৰ দাস, এইকেইজন আপোনাৰ এলাইট ছাৰ্ভিচৰ, আৰু বিকাশ শৰ্মা আপোনাৰ এলাইট ছাৰ্ভিচৰ, আৰু জয়ন্ত দলে বুলি এজন আছিলে ছুপাৰিণ্টেণ্ডেণ্ট। এই 19 জন, মুঠ 19 জন আছে তেওঁলোকৰ টেবুলেশ্যন চিট। ইয়াৰ ভিতৰত সুকন্যা দাসৰ ক্ষেত্ৰত একমাত্ৰ এটা ভেৰিয়েশ্যন আছিলে, তেখেতৰ ক'ৰবাত 2খন বহি পাই গ'ল মানে, আদাৰৱাইজ তেখেতকো হয়তো ব্যৱস্থা নল'লে। এই 19 জনৰ কমপ্লিটলি টেবুলেশ্যন চিট। পৰৱৰ্তী বাতৰি,